Leo. Hey, Leo. Hey, পাৰো উৰিব পাৰো নে নোৱাৰো
পড়া পড়া ঠিক আছে স্কুলে আইলো যদি আর কেন খাটুলি পড়া উঠব না এখন পুরি পড়া উঠব না এটা এটা বল তুমি কেমন ট্রেনিং দিয়া যাবো দিয়া দিয়া নু লেন্ডু রাও নেক্সট স্কুল নিয়ম মানে বলে সব জানো মানে কাম নহলে স্কুল শিকিব লাগে শিকিলে সব পাৰে মানুহ শিকিলে তহঁতেও পাৰিবি মানুহে যদি পাৰে তহঁতেও শিকিব পাৰি শিকিলে পাৰিবি সেইকাৰণে আমি এইখন স্কুল বনাইছোঁ ইয়াত তই খোৱা বস্তু চব পাব স্কুলত আমাৰ মিড ডে মিলৰ ব্যৱস্থা আছে এইবিলাক একো দিগদাৰ নাই খালি শিকিব লাগে সেইকাৰণে তাৰ থিয় হ'ল তোক এতিয়া উৰা সাঁতোৰা এইবিলাক ট্ৰেইনিঙো তাৰ লগতে লৈ থাকিব লাগিব তাত এতিয়া কুচিয়া গাঁতে থাকো বছৰ বছৰ ধৰি দেখাই নাপাওঁ বাৰিষা এবাৰ দেখো মাত্ৰ ৰকা নাথাকিবি তুমি তুমি কি জানা মই হেৰি গাঁত খালি সোমাই থাকো তুমিতো জাপ মাৰা মাজে তুমি যদি জাপ মাৰিব নালাগে তুমি উৰিবলৈও জানিব লাগিব গম পাইছা নাই পাৰিবা পাৰিবা স্কুললৈ আহিছা আমি চব শিকাই দিম তুমি সাঁতুৰিব পাৰা ন সেইটো আৰু বেড হ'ব লাগিব তোমাৰ গতিকে তুমি স্কুলত এটা ট্ৰেইনিং ল'ব লাগিব আৰু সদায় স্কুল আহিবা যোৱা এইকেইটা যোৱা ট্ৰেইনিং আৰম্ভ হ'ব এনেদৰে সকলোকে জনাম ছাত্ৰ ছাত্ৰীকে প্ৰধান শিক্ষকে নিৰ্দিষ্ট নিৰ্দিষ্ট ট্ৰেইনিং চেললৈ পঠিয়াইছে সাঁতোৰাৰ উৰাৰ দৌৰাৰ খোজ কঢ়াৰ সকলে পঠিয়াইছে এতিয়া দুমাহমানৰ পিছত তাৰ পৰিণতি কি হৈছে যেনে পৰীক্ষা আহিলে বা ছমাহৰ পিছত যেতিয়া পৰীক্ষা আহিলে পৰীক্ষাত যেতিয়া হাঁহক মতা হ'ল সাঁতুৰিবলৈ হাঁহে সাঁতুৰিব নোৱাৰা হ'ল খোজ কাঢ়িবলৈ অলপ অলপ পাৰা হ'ল বগোৱা পাৰি গছত উঠিবলৈ নোৱাৰিলে উৰিব অলপ দিয়ে অলপ দূৰ পাৰে কিন্তু যোনটো তেওঁ বিশাৰদ আছিলে এক্সপাৰ্ট আছিলে বন ৰজাই যাক চিলেক্ট কৰি আটাইতকৈ জংঘলত গৈ বেছিকৈ সাঁতুৰিব পৰা জন্তু হিচাপে পঠিয়াইছিলে হাঁহে উৰিব নোৱাৰা হ'ল কাৰণ হাঁহৰ পতা ফাটি থাকিলে দৌৰিব আৰু গছ পকাব দৰকাৰ হয় গতিকে হাঁহে সাঁতোৰাৰ কাৰণে ডি গ্ৰেড পালে যিটোত তেওঁ এক্সপাৰ্ট আছে তাৰপিছত হাঁহৰ পৰা গৈ পেলাই আমাৰ আহিলে ইগল ইগলে কি হ'ল সদায় দুষ্ট ল'ৰা তাক কণ্ট্ৰল কৰিব নোৱাৰা হ'ল তাক গছ পকাবলৈ দিয়ে বহি গছ পকাবলৈ বাহিৰলৈ ওলালে দি গুচি যায় সাঁতুৰিব দিলে সেইবিলাক মোক মূৰ্খ বুলি ভাবিছে এইখন নাসাঁতোৰ বুলি কৈ গুচি যায় আউটৰ কণ্ট্ৰল হ'ল লাষ্টত গৈ পেলাই এইবিলাক অদৰকাৰী বস্তু মই শিকিম বুলি স্কুলৰ পৰা ওলাই গ'ল যি ড্ৰপ আউট চাই চিলড্ৰেন যিটো আমাৰ চৰকাৰী স্কুল শিকিছে এই অদৰকাৰী বস্তু শিকাতকে মই নিশিকোঁ কাৰণ মোৰ পচন্দ মই উঠিব ভাল পাওঁ উৰিব ভাল পাওঁ তাৰপিছত আহিলে শহাপহু শহাপহুৰ যেতিয়া সাঁতুৰিবলৈ
আৰু গছৰ টকা বুলি তেখেতে শিকাবলৈ ধৰিলে সি আচলতে দৌৰিছিলে সেইবিলাক শিকা দৌৰা আৰু দুটীয়াবিলাক মানে এক্সপাৰ্ট আছিলে আৰু তাৰ পানী যেতিয়া পেলাই দিলে সি বেমাৰী হ'ল আধা বেমাৰী হওঁতে তাক লাষ্টলৈকে বিচাৰে তাক পানী পেলাই আছে ঠেলাই আছে লাষ্টত গৈ বেমাৰীৰ গাৰ এখন পৰীক্ষা দিবলৈ আহিছে আহিব তাক তাক দৌৰি জপিয়াই জপিয়াই যাব দিছে বেমাৰীৰ গাত সি জপিয়াব নোৱাৰিলে সি দৌৰত সি চি গেট পালে সহা হ'লেও চি গেট পালে দৌৰত খামুচটো নাইকিয়া হৈ গ'ল তাৰ নখবিলাকো কমজুৰি হ'ল গতিকে সিও চি গেট পালে গছ বগাব তাৰপিছত যিটো বিলাতী এন্দুৰ যোনে একেবাৰে গাত খান্দি খান্দি বহুত দূৰলৈকে গৈ থাকিব পাৰে দৌৰিব পাৰে কিবা কৰিব পাৰে তাক যেতিয়া পানীত পেলালে পানীলে এনেও ভয় কৰে এন্দুৰে হা অকণমান জীৱন দিওঁতে গতিকে উৰিব লগাই দিলে গছৰ পৰা পেলাই পেলাই ঘপ ঘুপ ফুৰিব ল'লে হাড় চাৰ ভাঙিলে গতিকে সেই তাক যেতিয়া গাত খান্দি খান্দি যাব দিলে বা বগাই যাব দিলে সিও চি গেট পালে পৰীক্ষা থাকি কুচিয়া কুচিয়া সেই বৰ্ষৰ কাৰণে শ্ৰেষ্ঠ ষ্টুডেণ্ট হ'ল কাৰণ কুচিয়াই চুচৰি যাবও পাৰে পানীটো অলপ অলপ সাঁতুৰিব পাৰে গছতো অকণমান বগাব পাৰে আৰু গছৰ ওপৰৰ পৰা অকণমান জপিয়াই সি সাঁতুৰিবও পাৰে গতিকে যিটো ডি আছিলে সি গৈ পেলাই এই গ্ৰেড লৈ পেলাই হোল ছাবজেক্টত যে গছৰ শ্ৰেষ্ঠ ষ্টুডেণ্ট হৈ ওলাই আহিল আৰু সেইটোৱে হৈ আছে বৰ্তমান আমাৰ শিক্ষা ব্যৱস্থা সেইকাৰণে মাজতে আহি পেলাই আমাৰ এই হেৰিয়ে ধৰিলে এইটো কি আছিলে আমাৰ এই এন্দুৰ কি আছিলে বিলাতী এন্দুৰটো আহি পেলাই ধৰিলে মাজতে আহি পেলাই বোলে এটা কথা নহয় আপোনালোকেতো উৰাত ৰাখিলে দৌৰা ৰাখিলে সাঁতোৰা ৰাখিলে য'ত হেৰি চব ৰাখিলে বগা গছ বগ ৰাখিলে কিন্তু গাত খন্দা যে কৈছোঁ দিলে কিয় মোৰ নিচিনা গাত খন্দা খেলিব পাৰে নাই কিয় চিলেবাছত নাৰাখিলে এই এইখন স্কুলত মই পঢ়িবলৈ নাই যোনটো চিলেবাছত গাত খন্দা কৰ্চ নাই গাত খান্দি খান্দি কোনে দূৰত যাব পাৰে এইটো কৰ্চ মই পঢ়িব নাই আপুনি চিকেট দিলে কি নহয় নহয় ইগলটো গুচিয়ে গ'ল এইবিলাক কাম কৰাই নেকি গতিকে সেই ব্যৱস্থাটোৱে হৈছে বৰ্তমান আমাৰ স্কুলৰ ছিষ্টেম কাৰিকৰণ হয় নহয় যোনে যি পাৰে মুঠতে কথা নাই চবকে শিকাব লাগে প্ৰেচাৰ দি আৰু যোনে ভালকৈ জানে সেইটো সি পাহৰাব এইটোৱে আমাৰ ভেলু এডুকেশ্যন নাই এইটোৱে আছে আমাৰ 1940 চন ধন্যবাদ সকলোকে আপোনাক।